Hey guys, good morning. I will come back to another vlog. So guys, আজি আমি গৈ আছো Daragaon আৰু Daragaon আমি দ্বীপ আৰু মই গৈ আছো ইফালে আগত আছে দ্বীপ আৰু এইখন আছে মোৰ সাইকেলখন আৰু আজি আমি গৈছো Daragaon. So guys, আজি এতিয়া চাওক আপোনালোকে পথাৰ এখন আছে ধুনীয়া লাগিছে ইয়াত প্লেসটো বঢ়িয়া লাগিছে আৰু ইফালে আগত আছে Bhutan and আজি চলো এতিয়া আজি বাৰু ৰ'দটো বেছিকৈ দিছে 9টা মান বজাত ওলালো আমি ঘৰৰ পৰা তো আজি ৰ'দটো বেছিকৈ দিছে হলেও গৈ আছো আমি আজি Daragaon তাত যদি পাৰো গা ধুম বাৰু আপোনালোকে চাই থাকক ভিডিঅ'টো কেনেকুৱা লাগে যদি ভাল লাগে লাইক কমেন্ট শ্বেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিব একদমেই নাপাহৰিব আৰু এই খুৰাজনে মই একদম পুৰা ফুল পাৱাৰ চাই গৈছে আৰু আগত দ্বীপ গৈ আছে দেন চলো দ্বীপৰ বোলে গাইছ দাঁতৰ বিষ So guys, এতিয়া অলপ এনেকুৱা জায়গাত আহি পালো একদম সবফালে মানে একদম মানে চাহৰ বাগান আৰু সব সাইডে আৰু এইফালে বহুত মানুহ আছিল কাৰণে এইখিনি ভিডিঅ' নবনালো আৰু একদম মানে বঢ়িয়া লাগিছে আহি ডিব্ৰুৱে লৈ আছে আৰু কোনফালে নি আছে কিহে জানে তো চাওক একদম ফুল পাৱাৰ চাহৰ বাগান সব ফালে য'ত চাই মানে সব ফালে কি কম আৰু বহুত ডাঙৰ এৰিয়া হয় এইটো চাহৰ বাগানৰ এইফালে অলপ কম আছে যদি এইফালে বহুত আছে আৰু চলো একদম গৈ আছোঁ আৰু গাইছ চেক কৰক ইমান ধুনীয়া প্লেচ আগত আছে দ্বীপ এইফালে আছে চাহৰ বাগান এইফালে আছে জংঘল আৰু এইফালে আছোঁ মই আৰু গাইছ আমি প্ৰায় 20 কিলোমিটাৰৰ ওপৰত আহিলোঁ আৰু বেছি নাই বাৰু পামহি আৰু এইফালে পাহাৰ চাহাৰ ওচৰত পাইছেহি একদম ফুল পাৱাৰ দীপেকা বৰাৰ কথা পাতি গৈ আছে চাওক একদম ফুল পাৱাৰ চাহৰ বাগান So guys, এইফালে আহি আছিলো মাজতে ৰাস্তা ভাঙা আৰু এইফালে ৰাস্তা ভাঙা এইফালে সাইকেল নমাই দিলো এনেকৈ আহি এইফালে উঠিম এতিয়া চক So guys, এতিয়া আৰু 10 কিলোমিটাৰ আছে মেইন আমাৰ ডেষ্টিনেশ্যনলৈকে তো বহুত ভাগৰ লাগি গৈছে আজি ৰ'দটো চাওকচোন ইমান ৰ'দ ফালি আছে আজি ঐ
ৰ'দ কেনেকুৱা আজি? বহুত ৰ'দ, ভাগৰ লাগি আছে বহুত। একদম আৰু একদম ফাটি গৈছে আজি, ভাগৰটো বহুত লাগিছে। একো নাই বাৰু, গৈ আছোঁ। ৰাস্তাটো অলপমান ভুল লাগি আছিলে আমাৰ তাত। ৰাস্তাটো অলপমান য'ত চাহ বাগান আছিল তাত অলপমান ভুল লাগি গ'ল। গুগল মেপ চাই আকৌ আহি আছোঁ এতিয়া। গৈছোঁ, এইফালে আছে দাৰাগাঁও, তাত গৈছোঁ একদম। আজি ৰাস্তা ভুল হ'লেও গৈ পামেই, উলিয়াম যেনেকৈ নহওক। চলো গাইছ, আহোঁতে পাই গ'লোঁ, বহুত দূৰ পাই গ'লোঁ আৰু 5-6 কিলোমিটাৰ আছে। একদম ফাটি গৈছে আজি, চাওকচোন। বহুত ওচৰ পালোঁহি আৰু আছে হ'লেও অলপমান। গৈ আছোঁ আৰু একদম অৱস্থা নাই আজি। গাইছ, একদম ফাটি গৈছে আজি, পেডেল মাৰিবই পৰা নাই। এই ইয়াৰটো একদম অৱস্থা বেয়া, চাইকেল বেয়া হৈ গৈছে তাৰ একদম, আগতে নাযায় চাইকেল। গাইছ, আহি পাই গ'লোঁ ফাইনেলি গেটখন, দাৰাগাঁও ডিৰিংছ পিকনিক স্পট। মাই গড, আজি চেচ একদম, মানে আজিৰ নিচিনা কষ্ট ইমান ৰাইড কৰিছোঁ, কিন্তু আজিৰ নিচিনা কষ্ট এটা ৰাইডো পোৱা নাই। ইমান মানে কষ্ট হৈছে চাওক, একদম ফাটি গৈছে চাওক। গাইজ, ফাইনেলি আহি পাই গ'লোঁ দাৰাগাঁও। অ' ভাই, কষ্ট কিমান হ'ল আজি? কষ্ট বহুত কষ্ট পায় আজি না, হালত খাৰাপ আজি হালত খাৰাপ হৈছে। চাইকেল কেইখনতো অৱস্থাই নাই, চাইকেলটো বেয়া না, চাইকেল বেয়া। আৰু চাওক, একদম ফুল পাৱাৰ এইখিনিতে দাৰাগাঁৱৰ যোনটো ভিউ, আৰু চেক কৰক। চলো, আৰু এতিয়া গৈ আছোঁ তাত, গা ধুমগৈ বলক। চাওক গাইজ, ফাইনেলি হেয়াৰ ইজ দ্য দাৰাগাঁও। একদম ছেম প্ৰায় লোকেল লাডাখৰ নিচিনাই, খালি ইয়াত পানী অলপ বেছি আছে। লোকেল লাডাখততো পানী বহুত কম আছে। ইয়াত একদম গা ধুই মজা লাগিব। আগত যাওঁ য'ত মানুহ চানুহ নাই, তাত গৈ ফুল পাৱাৰ দুইটাই গা ধুই ইয়াত কিবা লৈ আছে, তো গৈ পেলাই গা ধুই আছোঁ, দেখুৱাই চব নালাগক। চলো চাওক গাইজ, ফাইনেলি আহি পাই গ'লোঁ দাৰাগাঁও। আৰু কেনেকুৱা লাগিল? বঢ়িয়া লাগিছে। কষ্ট বহুত হৈছে কিন্তু আজি মানে কি, আজি কষ্টটো বেছিকৈ পাইছোঁ, ইমান ৰাইড কৰিছোঁ আমি। আজি ৰ'দটো দিছে নাই, ইমান দিন বৰষুণ পৰি আছিল, কিন্তু আজি অকস্মাতে ৰ'দটো দিলে, সেইকাৰণে কষ্ট। চাইকেলখন ভাল নহয়, চাইকেল কেইখন ভাল নহয়, মানে মেইন কথাটো সেইটোৱে। আৰু ৰ'দটো বেছিকৈ দিছে, এইকেইদিন বাৰু বৰষুণ দি আছিল ন। আজি একো নাই ব্ৰ, কেদাৰনাথ দাৰাগাঁৱত আৰু এটা ৰাইড আহি আছে, কৈছোঁৱে। আৰু ৰাইড আছে, অল আছামটো কমপ্লিট কৰি চিধা কেদাৰনাথ মাৰিম। তো ইয়াৰ প্ৰেক্টিছ ভালে মানুহ, প্ৰেক্টিছটো ফুল হৈছে, মানে কেদাৰনাথত তেতিয়া অলপ মানে কষ্টটো কম হৈ যাব। ডাইৰেক্ট যদি কেদাৰনাথ মাৰি দিওঁ, কষ্ট বহুত হ'ব আমাৰ। তো সেইফালে আছে ইণ্ডিয়া ভূটান, ইণ্ডিয়া ভূটানৰ সীমা এইটো। আৰু তাতে গৈ বহোঁগৈ, অলপ ৰেষ্ট লৈ লওঁ, তাৰপিছত গা চা ধুই লওঁ। এতিয়া লগে লগে গা ধুলে জ্বৰ উঠি যাব আমাৰ ঘৰ পোৱালি। এয়া চাওক হাতীৰ গু, চলো এইখন চাওক। চাওক গাইজ, সেইফালে ইণ্ডিয়া ভূটানৰ মানে সেইটো সীমাটো, আৰু ইয়াত লিখা হৈছে ডু নট ক্ৰছ দ্য বৰ্ডাৰ। আৰু এইখন হৈছে লোকেল লাডাখ, লোকেল লাডাখ হৈছে দাৰাগাঁও। একদম ছেইম মানে গাইজ লোকেল লাডাখৰ নিচিনা লাগে, সেইকাৰণে লোকেল লাডাখ ওলাই আছে বাৰে বাৰে। আৰু চাওকচোন, লোকেল লাডাখ একদম ছেইম বুলি কৈছোঁ নহয়, খালি ইয়াত পানীটো অলপ বেছি আছে। আৰু ইয়াত অলপ টাইম বহি লৈছোঁ। অ' ভাই, জেগাখিনিচোন একদম ছেইম লোকেল লাডাখৰ নিচিনা। লোকেল লাডাখ মই যে গৈছিলোঁ নগাঁৱত তোমালোকৰ ঘৰত, তো তাতে যায়ে মই মানে দাৰাগাঁৱৰ ফিল্ডটো পাইছিলোঁ তাতে, মানে একেই ছেইম টু ছেইম, একেই আৰু খালি পানীটো অলপ ইয়াত বেছি আছে, তাত অলপ পানী সেইটো কম, একেই। আৰু এইখিনি আছে ইণ্ডিয়া ডু নট ক্ৰছ দ্য বৰ্ডাৰ। আৰু ইয়াত অলপ টাইম ৰেষ্ট লৈ গাটো ধুওঁগৈ। ভূটানত ইয়াত
যিখনে ভাৰত বুলি তাতে ডু নট ক্ৰছ দ্য বৰ্ডাৰ বুলি লেখা আছে চাইনবোৰ্ড তাৰে এখন ভূটান বুলি আৰু খালি ইণ্ডিয়াৰ বুলি লেখা আছে সেইখন চাইনবোৰ্ডখন নাই দেখোন ভাঙি পেলালে ভাঙিলে চাগে কোনোবাই হ'লেও ভাল লাগিছে ন প্লেচটো একদম বঢ়িয়া লাগি যায় ঠিক আছে চ' গাইছ কাপোৰ চাপোৰ চব খুলি কৰি ৰেডি হৈ গ'লোঁ এতিয়া গা ধুম এতিয়া আমি আৰু চেক দিছ আউট কি পানী মজা লাগিছে আৰু এনে এইকেইদিন গা ধুই আছিলোঁ যদিও অলপ ঠাণ্ডাকৈ গা ধুই আছিলোঁ আজি ৰ'দটো দিছে যে গা ধুই মজা লাগিব আজি তো এইফালে পাহাৰ চাহাৰ আছে একদম ফুল পাওঁ আৰু কি মজা লাগিছে আৰু গৈছোঁ এইফালে গাইছ কি বুলি কয় দাৰাগাঁৱত আহি অলপ টাইম গা ধুলোঁ আৰু একদম কি মজা লাগিছে চাওক একদম ফুল পাৱাৰ পানী বহুত আছে ইয়াত আৰু এই মাত্ৰ পৰিছিলোঁ সেইকাৰণে মই তলত নাযাওঁ মোবাইলটো লৈ এই মানে মোবাইলটো মই তাত গা ধুই পেলাই মোবাইলটো আনিব আহিছিলোঁ তেতিয়া পৰিলোঁ আৰু এইখিনিত আছে ভূটান ইণ্ডিয়া সেইখন চাইনবোৰ্ডখন আৰু এইফালে ইয়াৰ ঠাণ্ডা লাগি গৈছে সেইকাৰণে এই বোলে গা নোধোৱে ইয়াৰ বোলে হ'ল আৰু এতিয়া মই অলপমান গা ধুই লওঁ ইয়াত আৰু চিনেমেটিক দুটামান লৈ লওঁ শ্বুট কৰি লওঁ দেন গা পা ধুই গৈ আছোঁ ঘৰ চ' চাওক আপোনালোকে একদম মানে পানীটো বহুত স্পীড আহিছে কেমেৰাত ধৰিব নোৱাৰিব পাৰে আপোনালোকে পানীটো বহুত স্পীড আছে আৰু এইটোৱে হৈছে বিউটিটো মেইন ইয়াৰ আৰু এই ওপৰত একদম ভূটানৰ টাৱাৰ কেইটামান আছে দেখুৱাই দিছোঁ ৰ'ব এইটো চাওক দেখিছেনে নাজানো দেখিব লাগে টাৱাৰকেইটা আৰু একদম ছেইম মানে গেছ লোকেল এটাখন নিচিনা লাগে ত' চাওক একদম ফুল পাৱাৰ এইখিনি একদম মজা লাগিছে ইয়াত আহি গা ধুই মানে কিবা এটা আল্টিমেট লেভেলৰ হেৰি লাগিছে আৰু অলপমান গা ধুই লওঁ দেন গৈ আছোঁ চলো ধুই লওঁ গা গৈ আছোঁ বোলো চাওক গাইছ গা পা ধুই ল'লোঁ আৰু হাতখন চোলা পিন্ধি লৈছোঁ নহ'লে হাতখন একদম ব্লেক হৈ গৈছেগৈ চাওক একদম হাতখন ক'লা পৰি গৈছেগৈ আজি আৰু সেইকাৰণে হাতখন চোলা পিন্ধি ল'লোঁ গা পা ধুই ল'লোঁ একদম পূৰা এতিয়া একদম গাটো একদম বঢ়িয়া লাগিছে আৰু ইয়াত অলপমান চিনেমেটিক শ্বুট কৰি লৈ গৈ আছোঁ তাত যদি পৰঠা চৰঠা যদি তাত আছে খাম আৰু নাথাকিলে তলত গৈ খাম চ' গৈ আছোঁ আৰু আমাৰ মেইন কষ্ট হ'ব এইটোত য'ৰ পৰা আমি আহিছিলোঁ এইখিনি দেখিছে নাই নাজানো এইখিনিত তাত উঠোঁতে বহুত কষ্ট হ'ব আমাৰ আৰু এইখন হৈছে লোকেল লাডাখ চৰি এই বাৰে মানে লোকেল লাডাখে আহি আছে লোকেল লাডাখ নহয় গাই দাৰাগাঁও এইখনেই হৈছে দাৰাগাঁও চাই লওক লোকেল লাডাখ আহি আছে মানে ছেম টু ছেম লোকেল লাডাখৰ নিচিনা লাগে যে সেইকাৰণে মানে দাৰাগাঁও চৰি লোকেল লাডাখ আহি আছে আৰু সেইখনেই হৈছে ইয়াত গা ধুলোঁ এইখিনিতে গা ধুইছিলোঁ পানীটো বহুত স্পীডত আছে গাইছ সেইকাৰণে মানে মাজলৈ সেইকাৰণে মানে মোবাইলটো নুলিয়ালোঁ তাত নিনিলোঁ নহ'লে পানীত মোবাইল চোবাইল পৰিলে চেছ আৰু মই তো এতিয়া ইয়াত অলপমান ৰিল চিল শ্বুট কৰি লওঁ দেন গৈছোঁ আমি ঘৰ চাই লওক একদম বঢ়িয়া গাইছ দাৰাগাঁৱক বাই বাই দিলোঁ এতিয়া গৈ আছোঁ চিধা ঘৰ আৰু এটা প্লেন আছিলে কিন্তু আজি কেঞ্চেল কৰি দিলোঁ নাযাওঁ একদম বহুত ভাগৰ লাগিছে চ' এইখনে চাওক দাৰাগাঁও পিকনিক স্পট একদম ইয়াত সৰু পোৱালিসোপা একদম পূৰা একদম এনজয় কৰি আছে একদম ফুল পাৱাৰ মজা লাগিছে ইয়াতে গা পা ধুই ল'লোঁ আৰু এতিয়া ইয়াত অলপমান চৰাই কৰিব লাগিব একদম মানে বহুত ওখ আছে এইটো এই তাত চাওক ইয়াতচোন একদম চাইকেল ঠেলিব লাগিব চাওক গাইছ আৰু আহি গ'লোঁ ওপৰত আৰু এইখিনিতো বহুত মানে কি ক'ম এনেকুৱা ভাগৰ লাগি যায় এইখিনি ভৰি বিষাই গৈছে আৰু এইখনে চাওক মেইন দাৰাগাঁও আৰু গা পা ধুলোঁ ভাল লাগিলে খালি ভোক লাগি আছে ন অলপ আগত যাই খাই দিম তো এই ইয়াত একদম গা পা ধুই ল'লোঁ চলো এতিয়া গ'লোঁ চ' গাইছ আমি বহুত দূৰ আহি পালোঁ আৰু পেডেলটো মাৰাই নাই বহুত দূৰ হ'ল পেডেল মাৰাই নাই ন আমি ঠাইখিনি দেখাত সমান লাগে কিন্তু অসম আহিছোঁ এনেইতো আহোঁ বহুত এবাৰ আহিছোঁ চাইকেল আহি গৈছিলোঁ চাইকেলতে অহাৰ কাৰণেহে আজি অনুভৱ কৰোঁ আচলতে মানে দেখাত
গাইজ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ। যদি ভিডিঅ' চাই আপোনালোকে ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি যাব একদমেই নাপাহৰিব। আৰু লগ পাম আৰু অন্য এটা ধামাকা ব্লগত। চ' ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে চেনেলটো। ত' বাই বাই। আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে কমেণ্টত জনাব। বাই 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 বাই।